বিটিসি প্রধান প্রমোদ বড়ো দেহরক্ষী জোয়ান রাজু কলিতা দুর্ঘটনাগ্রস্ত হয়ে মৃত্যুমুখত পড়ে। নলবাৰী জিলাৰ বৰখানাজান স্থিত নিজা বাসগৃহত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত পালন কৰা হয় ৰাজু কলিতাৰ। নলবাৰী জিলাৰ বৰখানাজান গাঁও নিবাসী ধৰণী কলিতাৰ কনিষ্ঠ পুত্ৰ ৰাজু কলিতা বিটিচি প্ৰধান প্ৰমোদ বড়োৰ দেহৰক্ষী হিচাপে কৰ্মৰত আছিল। মঙলবাৰে নিশা মাজবাটৰ পৰা কনভয় গৈ থকা অৱস্থাত তামোলপুৰ 11 মাইলত এক পথ দুৰ্ঘটনা সংঘটিত হয়, যাৰ ফলত বিটিচি প্ৰধান প্ৰমোদ বড়োৰ দেহৰক্ষী ৰাজু কলিতা থিতাতে নিহত হয়। নলবাৰীৰ বৰখানাজান স্থিত নিজ বাসগৃহত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত পালন কৰা হয় ৰাজু কলিতাৰ। বিটিচি প্ৰধান প্ৰমোদ বড়োৱে ৰাজু কলিতাৰ শোক সন্তপ্ত পৰিয়ালবৰ্গক গভীৰ সমবেদনা জ্ঞাপন কৰাৰ লগতে 5 লাখ টকাৰ আৰ্থিক সাহায্য আৰু পৰিয়ালটোত এটি কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। বিটিচি প্ৰধানগৰাকীৰ উপস্থিতিত ৰাজু কলিতাৰ শেষকৃত্য ৰাজ্যিক মৰ্যাদাৰে পালন কৰা হয়। আমি মাজবাটত গৈছিলোঁ, মাজবাটত এটা প্ৰগ্ৰাম আছিলে, মাজবাট প্ৰগ্ৰামত এটেণ্ড কৰি আহি আছিলোঁ, চিধা ঘৰলৈ আহিছিলোঁ, এই সময়তে হৈছে। পিছৰখন এস্কৰ্টত আছিলে, ৰাজু আৰু দুজন ল'ৰা আছিলে আৰু ড্ৰাইভাৰ, ইহঁতে 3জন আছিলে। তাৰ পৰা আহিছিলোঁ, কিন্তু হঠাৎ এই ঘটনাটো হ'ল আৰু 3জন 2জন হস্পিটেলাইজ হৈ আছে 3জন। তো ৰাজু খুব ভাল ল'ৰা আছিলে, 2 বছৰ মানে আমি একে পৰিয়ালৰ নিচিনা আছিলোঁ। এনে 2টা এস্কৰ্ট পাইলট আছিলে, কিন্তু পিছৰ এস্কৰ্টটোত মানে এই ঘটনাটো হৈছে। হয়, মানে ইলেকশ্যন খেলা সময়ৰ প্ৰায় মোৰ লগত আছিলে আৰু খুব ইয়ং এটা ভাল টীম আছিলে মানে আমাৰ। তো ৰাজু খুব ডেডিকেটেড ল'ৰা আছিলে, খুব বেয়া লাগিছে আমাৰ। নিশ্চয় কৰিম, চৰকাৰী নিয়ম হিচাপে যিখিনি কৰিব লাগে কৰিব, আৰু আমি বিটিচি চৰকাৰৰ তৰফৰ পৰাও তেখেতৰ পৰিয়ালক আমি ইতিমধ্যে আমাৰ তৰফৰ পৰা 5 লাখ আমি সাহাৰ্য দিম আৰু পৰিয়ালক আমি যেনেকৈ হেল্প কৰিব লাগে অনাগত দিনত কৰি যাম। নলবাৰীৰ পৰা ধ্ৰুৱজ্যোতি মালাকাৰৰ ৰিপৰ্ট, PI News।